Breaking news on our Bisho, Bihpuriya SSB Jawan Atmahotya. Nikhar Bhagat Sipler Atmahanan SSB Jawan. Mrito 26 bochoriya Tamil Nadur Monikom, Bagdottai Kiba Karonot Atmahotyar Khobor Khunisil, Atmahananor Khobor Khuni Soram Siddhanto Jawan. Aji Khoroloi Joar Kotha Asil Jawan. Ami Punor Jonaisu Bihpuriya SSB Jawan Atmahotyar Khobor, Nikhar Bhagat Sipler Atmahanan SSB Jawan, Mrito 26 bochoriya Tamil Nadur Monikom. আৰু বাগদত্তাই কিবা কাৰণত আত্মহত্যাৰ খবৰ শুনিছিল আৰু সেই আত্মহননৰ খবৰ শুনি চৰম সিদ্ধান্ত লৈ জুৱানজনে আজি ঘৰলৈ যোৱাৰ কথা আছিল জুৱানজন বিপ্ৰপ আহিছে এই খবৰটো এছএছবি জুৱানে আত্মহত্যাৰ পথ বাছি লৈছে নিখাৰ ভাগতে সিপ্তৈ আত্মহনন কৰিলে এছএছবি জুৱানজনে আৰু মৃত সেই জুৱানজনৰ নাম মণিকম 26 বছৰীয়া এজন জুৱান আৰু তেওঁ বাগদত্তাৰ হৈতে ফোনত কথা পাতিছিল আৰু বাগদত্তাই কিবা কাৰণত ফোনতে আত্মহত্যাৰ খবৰটো তেওঁক জনাইছিল অৰ্থাৎ বাগদত্তাই আত্মহত্যা কৰাৰ কিবা কথা তেওঁলোকৰ কথা কটাকটি হৈ এই সিদ্ধান্তৰ কথা খতৰি কৰিছিল আৰু আত্মহননৰ সেই খবৰ শুনি চৰম সিদ্ধান্ত ললে তামিলনাডুৰ এই জুৱানজনে